সন্দেহ কৰিছোঁ, এই বিষয়ে আমি তদন্ত বিচাৰিম। আমি ইতিপূৰ্বে বটদ্ৰৱা কাণ্ডক লৈ তিনিটা বিষয়ক আমি আঙুলিয়াইছিলোঁ চৰকাৰক, আমি AUDF দলে। প্ৰথমটো হ'ল জুডিচিয়েল কিলিং, দ্বিতীয়টো বিষয় আছিল যে থানা জ্বলোৱাটো, আৰু তৃতীয়টো বিষয় আছিল তেওঁলোকৰ ঘৰসমূহ বুলডোজাৰে ভাঙি দিয়া, আৰু আজি চতুৰ্থটো ঘটনা, এই এক্সিডেণ্টৰ কেছটোক আমি ইয়াতে সাঙুৰি লওঁ। আৰু চাৰিওটা বিষয়ৰ ওপৰত আমি উচ্চ পৰ্যায়ৰ এক তদন্ত বিচাৰিম, আৰু সেই তদন্ত কৰিব লাগিব ন্যূনতম গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বা অৱসৰপ্ৰাপ্ত ন্যায়াধীশ তেনেকুৱা এক স্তৰৰ ব্যক্তিৰ দ্বাৰা আমি তদন্ত বিচাৰিছিলোঁ। কিন্তু চৰকাৰে আজি ঘটনা অতদিন পাৰ হৈ যোৱাৰ পিছতো তেওঁলোকে তদন্ত ঘোষণা কৰিব নোৱাৰিলে, বৰঞ্চ তেওঁলোকে নিজে হাতে শাস্তি দিয়াৰ বুলিহে আমি অনুভৱ কৰিছোঁ বা আমি সন্দেহ ব্যক্ত কৰিছোঁ। আমি সন্দেহ কৰিছোঁ যে এইটো আন কিবা। চৰকাৰে যেনেকুৱাকৈ এক্সট্ৰা জুডিচিয়েল কিলিং আৰম্ভ কৰিছে, তেওঁলোকে প্ৰকাৰান্তৰে ক'ৰবাত অস্বীকাৰ কৰিলেও, কিন্তু এই কথাটো অসমৰ জনগণে, সৰু সৰু বাচ্চাকো যদি চোৱা যায়, তেওঁলোকেও বুজি পায়, তেওঁলোকেও গম পায় যে পুলিচে নিজে হাতে বিচাৰ কৰিলে। তেওঁলোকে নিউটনৰ সূত্ৰ, কোনোবা আৰক্ষী বিষয়াই যদি নিজৰ ফেচবুকত বা হেৰিত শ্বেয়াৰ কৰে যে এভৰি একশ্যন হেভ এ অপজিট এণ্ড অমুক ৰিয়েকশ্যন, তেওঁলোকে কোনোবা শ্বেয়াৰ কৰিছে, আমি দেখা পাইছোঁ ৰাতি 2 বজাৰ পিছত অমুক খবৰ আহিব, এই কথা বতৰাবিলাক দেখিছোঁ। আৰক্ষীয়ে আমাক ভীতি প্ৰদৰ্শন কৰিব নালাগে, আৰক্ষীয়ে কাৰোবাক ভয় দেখুৱাব নালাগে। আমি বিচাৰোঁ যে আৰক্ষীয়ে তদন্ত কৰক, আৰক্ষীয়ে অপৰাধ নিৰ্মূলকৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক, কিন্তু তেওঁলোকে বিচাৰ কৰিব লাগিব বুলি সেই বিষয়টো আমি কেতিয়াও নাভাবোঁ। হয়, আৰক্ষী নিজে বিচাৰ কৰি, আজি অতবোৰ ঘটনা হ'ল, আজি এনকাউণ্টাৰ হৈ আছে, আজি গাড়ীৰ পৰা দৌৰি দৌৰি অমুকে গৈ আছে, অমুকৰ ভৰিত গুলি লাগিছে, এই বিষয়বিলাকে কি সূচায়? এই বিষয়বিলাকেতো সূচায় এইটো, আৰু নহ'লে অন্ততঃ এইটো যে তেওঁলোকে আৰক্ষীয়ে গুলি কৰিবলগীয়া হ'ল, আৰক্ষীয়ে অমুকটো কৰিবলগীয়া হ'ল, তাৰমানে পুলিচে ধৰিবও নোৱাৰে, পুলিচ তাৰমানে ব্যৰ্থ হৈছে। আৰু প্ৰতিটো পৰ্যায়ত নিজৰ ব্যৰ্থতা থাকিবলৈ আজিৰ সময়ত নতুন নতুন পন্থা অৱলম্বন কৰাটো, নৱ নৱ বিষয়বিলাক মানুহক কৈ থকাটো, ইয়াত আমি উত্তৰ প্ৰদেশত বহু বছৰ আগত শুনিছোঁ, ইয়াতে এইবিলাক পুৰণা হৈ গ'ল। আজি বুলডজৰ বাবা উত্তৰ প্ৰদেশত দেখাই আছিল, আজি ইয়াতে আনি দিলে, তাৰমানে আমি গোটেইখিনি উত্তৰ প্ৰদেশক অনুকৰণ কৰিছোঁ নেকি? আৰু যদি কৰিছোঁ, তেনেহ'লে ইয়াৰ গণতান্ত্ৰিক অৱস্থাটো ভাল নাথাকে, ইয়াৰ আইনী ব্যৱস্থাটো ভাল নহয়, আৰু সেইখিনিকে অসমৰ জনগণে অনুভৱ কৰিব। এটা সময়ততো গুপ্ত হত্যা অসমত হৈছিল, আৰু অসমৰ জনগণে সেই গুপ্ত হত্যাৰ যিসকল ব্যক্তি জড়িত আছিল তেওঁলোকে শাস্তি নাপালেও, তেওঁলোকক কিন্তু অসমৰ জনগণে অন্য কোনো প্ৰকাৰে হ'লেও শাস্তি দিছে, অসমৰ জনগণে তেওঁলোকক বিশ্বাস আৰু আস্থাত ৰখা নাই। আজি বেয়া মানুহক তেওঁলোকে মাৰিছে, আমি বিচাৰোঁ যে আইনৰ জৰিয়তে বিচাৰটো কিয় নহয়? কাইলৈতো ভাল মানুহকো টাৰ্গেট কৰিব। নগাঁৱৰ ঘটনা এটা আমি দেখা নাই জানো, পুলিচে কাৰোবাৰ ভৰিত গুলিয়াইছিল যে পৰৱৰ্তী সময়ত সেইটো তদন্ত হ'ল, তাৰমানে অসমৰ মিনিষ্ট্ৰী মানুহ বা অসমৰ বিভিন্ন দল সংগঠন সকলোৱে প্ৰতিবাদ কৰিলে, যাৰ কাৰণে সেইটোৰ ওপৰত তদন্ত হ'ল, যাৰ কাৰণে সেইটোৰ ওপৰত কোনোবা SP বেলেগত গ'ল, কোনোবা পুলিচ অফিচাৰ ছাছপেণ্ড খাবলগীয়া হ'ল। আচলতে এই সকলো কথা বতৰাবিলাকে এক সন্দেহৰ পিনে আমাক ঠেলি দিছে। এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ আমি ইণ্টাৰফেৰেঞ্চ বিচাৰিছোঁ, আমি বিচাৰিছোঁ অনাৰেবল গুৱাহাটী হাইকোৰ্ট, অনাৰেবল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, তেওঁলোকে এই বিষয়বিলাকত ইণ্টাৰফেৰেঞ্চ কৰিব লাগে, কাৰণ এই বিষয়বিলাকত দেখা গৈছে যে আইন আৰু আদালতক ভেঙুচালি কৰাটো পৰিলক্ষিত আমাৰ হৈছে।